এটা উৰুখা পজা কোনো রকম তিনপাত কেছটা লগাই মাটিৰে লিপা ঘৰটোত বাছি ৰৈছে গৈ মাত্ৰ দুটা কোঠালি এই উৰুখা পজাতি থাকে পৰিয়ালটোৰ এগৰাকী দুৰ্ভগীয়া মহিলা সহ তেওঁৰ স্বামী আৰু একমাত্ৰ পুত্ৰ সন্তানটি এই ঘৰটোৰ এটা সৰু কোঠালিতেই গৰাল সদৃশ বেৰাৰ মাজত তলা বন্ধ কৰি ৰখা হৈছে এগৰাকী পঞ্চাছ ঊৰ্ধৰ মহিলা ভৰিত বান্ধি থোৱা আছে ৰছী মহিলাগৰাকীৰ নাম বগী দাস প্ৰায় এবছৰ মানৰ আগলৈকে সম্পূৰ্ণ সুস্থ আছিল এই মহিলাগৰাকী কিন্তু এক অচিন ৰোগত আক্ৰান্ত হৈ মহিলাগৰাকীয়ে ক্ৰমাৎ হেৰুৱাই পেলাইছে মানসিক ভাৰসাম্য কিমান দিন হ'ল এনেকৈ বান্ধি থোৱা এনেকৈ বান্ধি থোৱা ছমাহ হ'ল এতিয়া গোলাঘাটত নিছিলে ভাল নহ'লে এতিয়া জোহাল লিখিছে জোহালে নিবলৈ পইচা নাই খেতি মাটি নোহোৱা অতিকে দৰিদ্ৰ পৰিয়ালটোৰ একমাত্ৰ উপাৰ্জনকাৰী বকুল দাসে আনৰ ঘৰত কৰে দিন হাজিৰা দিন হাজিৰা নকৰিলে পাকঘৰত চৌকা নজ্বলা বকুল দাসে পুত্ৰক স্কুললৈ পঠিয়াই এই গঁৰালটোতে অথবা ঘৰৰ বাৰাণ্ডাতেই নিজৰ পত্নীক অনিচ্ছা স্বত্তেও বান্ধি থৈ যায় মই দিন হাজিৰা কৰা মানুহ গতিকে মোৰ পেট ভাত মুকলি কৰিব লাগিব আৰু তেওঁকো চিকিৎসা হেতুকে মই খৰচ কৰিব লাগে তাৰপিছত মই এই পইচাই মই খৰচ কৰিব নোৱাৰাত তেওঁক বান্ধি থৈ যাওঁ আৰু কাপোৰ কানি বস্তুবিলাক তাৰমানে ঘৰখনৰ লণ্ড ভণ্ড কৰে সম্প্ৰতি দৰিদ্ৰতাই কঙা কৰা পৰিয়ালটোৰ একমাত্ৰ মহিলাগৰাকীক উপযুক্ত চিকিৎসাৰ বাবে নাই টকা পইচা চৈত মাহৰ পৰা এতিয়া মই এতিয়ালৈকে মই বান্ধিয়ে ৰাখিছোঁ দৈনিক বন্ধা থাকে নহ'লে শান্তি দিয়ে বস্তুবিলাক ওপৰত পেলাই জ্বলাই থাকে নিজৰ সাঁচতীয়া দুই এটকা পইচাৰে পত্নীক গোলাঘাটৰ হস্পিটেললৈ নি চিকিৎসাৰ ব্যৱস্থা কৰিছিল যদিও চিকিৎসকে মহিলাগৰাকীক বাহিৰলৈ নিয়াৰ পৰামৰ্শ দিয়াত মাথো টকাৰ অভাৱৰ বাবে পিছ হুহুকি ঘৰলৈ ঘূৰি আহিব লগা হয় পত্নীৰ চিকিৎসাৰ বাবে এতিয়া চৰকাৰ তথা কোনো হৃদয়বান ব্যক্তিক কাতৰ আহ্বান জনাইছে স্বামী বকুল দাসে এনেকৈ হাত ভৰি বান্ধি থওঁ কোম্বাহত বেছি দিগদাৰ কৰিলে আকৌ দিগদাৰ নকৰিলে এনেকৈ সোমাই থওঁ তাতে এই ৰাস্তাৰ ওপৰলৈ ঘূৰি ফুৰে সেই বহুতো বহুতো যায় ৰাস্তাত গৈ তিতাবৰৰ পৰা অনমোল যাদৱৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট